দিল্লীত ফ্লেটত বসবাস করেছিল অসমৰ যুবতী স্নেহা নাথ। 21 বছৰীয়া স্নেহাই জিমৰ ট্ৰেইনাৰ হিচাপে কাম কৰি আছিল। শনিবাৰে ফ্লেটত উপস্থিত হৈ স্নেহাক আক্ৰমণ প্ৰেমিক ৰাজন। প্ৰেমিকৰ আক্ৰমণত দিল্লীৰ ফ্লেটতে মৃত্যু স্নেহা নাথৰ। পিছে এই নৃশংস হত্যাকাণ্ডৰ আঁৰৰ ঘটনা। স্নেহা নাথ চৌধুৰীৰ ঘৰ শিলচৰ, প্ৰেমিক ৰাজ কৰ্মকাৰৰ ঘৰ কাছাৰত। 2021 চনৰ প্ৰথমবাৰৰ বাবে দুয়ো চিনাকি হয় আৰু তাৰ পাছতে আৰম্ভ হয় দুয়োৰে মাজত প্ৰেমৰ সম্পৰ্ক। তাৰ পাছতে দুয়ো দিল্লীলৈ গুচি যায় আৰু দিল্লীত স্নেহা নাথে জিমৰ ট্ৰেইনাৰ হিচাপে চাকৰি আৰম্ভ কৰে আৰু প্ৰেমিক ৰাজে ব্লেংকেটৰ ডেলিভাৰী বয় হিচাপে কাম কৰিবলৈ লয়। কেইমাহমান দুয়ো এনেকৈয়ে থাকি অসমলৈ উভতি আহে। পিছে চলিত বৰ্ষৰ মে মাহত পুনৰ দিল্লীলৈ গুচি যায় দুয়ো আৰু দিল্লীৰ ছেক্টৰ 23 দ্বাৰকাৰ পুছনপুৰৰ ব্লক এ ফ্লেট নম্বৰ 201ত দুয়ো বসবাস কৰিবলৈ লয়। সিমানলৈকে ঠিকেই আছে। দিল্লী আৰক্ষীয়ে সদৰি কৰা অনুসৰি শেহতীয়াভাৱে অন্য যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল প্ৰেমিকা। ইয়াকে লৈ প্ৰেমিক ৰাজৰ সৈতে হৈছিল মতানৈক্য। তাৰ পাছতে প্ৰেমিক ৰাজে অসমলৈ উভতি আহে। পিছে অভিযুক্ত ৰাজে পুনৰ উভতি যায় দিল্লীত আৰু উক্ত ফ্লেটত উপস্থিত হৈ প্ৰেমিকাক চোকা অস্ত্ৰৰে আক্ৰমণ কৰে আৰু এই আক্ৰমণ ঘটনাস্থলীতে মৃত্যু হয় প্ৰেমিকা স্নেহাৰ। প্ৰেম, বিশ্বাসঘাতকতা আৰু তাৰপিছত অতি নৃশংসভাৱে হত্যা। দ্বাৰকাৰ পাচনপুৰত ভাড়াতীয়া হিচাপে বাস কৰিছিল স্নেহানাথ চৌধুৰীয়ে আৰু তাৰপাছতে কালি নিশা হঠাতে তেওঁ প্ৰেমিক উপস্থিত হয় সেই বাসগৃহত আৰু তেওঁলোকৰ মাজত এক মতানৈক্য সৃষ্টি হয় প্ৰেমক লৈ। কিন্তু অতি নৃশংসভাৱে ডিঙি ৰাপি হত্যা কৰে প্ৰেমিক ৰাজ কৰ্মকাৰে। অতি নৃশংসভাৱে হত্যা কৰি ৰাজ কৰ্মকাৰে হাতত ছুৰীখন লৈ মূল গেটতেই বহি আছিল আৰক্ষীৰ অপেক্ষালৈ আৰু তাৰপাছতে আৰক্ষীয়ে অনুসন্ধানত প্ৰকাশ পায় যে কিদৰে অতি নৃশংসভাৱে প্ৰথমতে ডিঙিত, তাৰপাছত হাতত, তাৰপাছত পেটত বাৰে বাৰে ছুৰীয়ে আঘাত কৰি হত্যা কৰিলে প্ৰেমিকাগৰাকী। হত্যাকাণ্ড সংঘটিত হোৱাৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰেমিক ৰাজক। কিছু পৰিমাণে আঘাত পোৱা ৰাজ বৰ্তমান চিকিৎসাধীন। এফালে কন্যাৰ মৃত্যুৰ খবৰ লাভ কৰি দিল্লীলৈ ৰাওনা হৈছে স্নেহাৰ পিতৃ। স্নেহাৰ শিলচৰৰ ঘৰত এতিয়া শোকাকুল পৰিৱেশ আৰু এনেকৈ প্ৰেমৰ বাবে বহিৰাজ্যত প্ৰাণ হেৰুৱালে এগৰাকী উঠি অহা যুৱতীয়ে। অধিক তথ্যৰ বাবে দিল্লী আৰক্ষী অব্যাহত ৰাখিছে তদন্ত আৰু তদন্তৰ অন্ততহে সকলো কথা পোহৰলৈ আহিব। দিল্লীৰ পৰা চাণক্য হাজৰিকা আৰু শিলচৰৰ পৰা দিলীপ কুমাৰ সিঙৰ ৰিপৰ্ট, অসম লাইভ 24।